Hello everyone. So Gyan series-ৰ আজিৰ এপিসোডলৈ আপোনালোক সকলোকে স্বাগতম। প্ৰথম টপিকটো হৈছে Biological Diversity Amendment Bill 2021. So the Biological Diversity Amendment Bill seeks to address concerns of several central ministries, state governments, researchers, industry, and other stakeholders regarding the implementation of the 20-year-old law that is means to preserve the country's biological diversity and to ensure its sustainable use. এই এমেণ্ডমেণ্টখন এটা কাৰণেই অনা হৈছে ইয়াত যিটো আমাৰ এই 20 বছৰীয়া পুৰণা ল ই যাতে এটা এফিচিয়েণ্ট ৱে যিমানখিনি মিনিষ্ট্ৰিজ কনচাৰ্ণ হৈ আছে বা যিমানখিনি আপোনাৰ ৰিচাৰ্চাৰ্ছ হওক বা ইণ্ডাষ্ট্ৰি বা আদাৰ ষ্টেক হোল্ডাৰ্ছ সকলোৱে যাতে সেই পাৰ্টিকুলাৰ লৰ জৰিয়তে কাউণ্ট্ৰি আমাৰ ভাৰতখনৰ যিটো বায়'লজিকেল ডাইভাৰ্চিটি তাক প্ৰিজাৰ্ভ কৰিব পাৰে বা ইয়াৰ ছাষ্টেইনেবল ইউজ কৰিব পাৰে তাৰ ওপৰত ইম্পৰ্টেঞ্চ দিয়া হৈছে চ' ইন চিম্পল ৱৰ্ডছ আমি ক'ব পাৰোঁ যে এই এমেণ্ডমেণ্ট বিলখনে কিহৰ ওপৰত ফ'কাছ কৰি ৰৈছে টু ৰিডিউচ দ্য প্ৰেছাৰ অন দ্য ৱাইল্ড medicinal plants, simplifying the process, encouraging the cultivation of medicinal plants, easing compliance, exempt Ayush practitioners from intimating biodiversity boards for accessing biological resources or knowledge, imbibing the Nagoya Protocol. এইখিনি সহজ অৰ্থত আপোনালোকে লাষ্ট যিটো আমাৰ জ্ঞান চিৰিজৰ এপিসোড আছে সেইটো যদি এটেণ্ড কৰিছে গম পাই মই এইখিনিৰ ওপৰত অলৰেডি অলপ কৈছোঁ So আকৌ এবাৰ ৰিপিট কৰিছো বায়োডাইভাৰ্চিটি মানে কি বায়োডাইভাৰ্চিটি right so bio যিমানখিনি different form থাকে মানে variety of life forms exist on the planet is known as biodiversity variety of life form মনত ৰাখিব so human activities have created challenges for biodiversity such as loss of habitat and deterioration of ecological systems, and there have also been concerns about biopiracy. So, আমি মানুহবিলাকে এনেকুৱা কিছুমান এক্টিভিটি কৰোঁ আপোনালোকে সকলোৱে জানে যে ডিফৰেষ্টেশ্যন কৰা ডাঙৰ ডাঙৰ কনষ্ট্ৰাকশ্যনৰ কাৰণে গছ-গছনি কাটি শেষ কৰি পেলোৱা ডিফৰেষ্টেশ্যন কৰা এইবিলাকৰ কাৰণত কি হয় লছ অফ হেবিটেট হয় ইকলজিকেল চিষ্টেমটোৰ ডিগ্ৰেডেশ্যন হয় চ' ইয়াৰ আৰু লগতে বায়োপাইৰেচিও নিচিনা কনচাৰ্ণো আহি পৰে ত' বায়োপাইৰেচি এটা ইম্পৰ্টেণ্ট টাৰ্ম কি হয় Biopiracy involves the unauthorized appropriation of biological resources and related knowledge belonging to indigenous community. So, hey biological resources bilak ba তাৰ ৰিলেটেড কিছুমান নলেজ যিখিনি আমাৰ সেই ইণ্ডিজিনিয়াছ কমিউনিটিত বিলং কৰে ইণ্ডিজিনিয়াছ কমিউনিটি মানে সেই জেগাটুকুৰাৰ যি প্ৰকৃত বাসিন্দা তেওঁলোকৰে সেই বায়'লজিকেল ৰিচোৰ্চেছখিনি আহি পৰে ৰাইট তেওঁলোকৰে হয় সেইখিনি তেওঁলোকেই সিমান আগৰ পৰা সেইখিনি চাই মেলি আহিছে তেওঁলোকৰ সেই তাৰ ওপৰত নলেজ আছে যদি সেই নলেজখিনি সেই বায়'লজিকেল ৰিচোৰ্চখিনি আনঅথৰাইজ ৱেত নোকোৱা নেমেলাকৈ নিজেই ইউজ কৰা নিজৰ স্বাৰ্থৰ কাৰণে সেইটোকে কোৱা হয় biopiracy, unauthorized appropriation of biological resources. Okay. A key multilateral treaty to address these concerns is the UN Convention on Biological Diversity 1992. আৰু ইণ্ডিয়া এই CBD মানে কি হয় কনভেনশ্যন বা UN Convention on Biological Diversity সিগনেটৰী হয় কেতিয়া 1994 So, 1992 চনত অহা UN Convention on Biological Diversity CBD এটা মাল্টিলেটাৰিয়েল ট্ৰিটি যিটো এই বায়োপাইৰেচি হওক বা এনেকুৱা ধৰণৰ ইছ্যুজবিলাকৰ ওপৰত এটা সলিউশ্যন দিবলৈ যত্ন কৰে আৰু ইণ্ডিয়াও 1994 ইয়াৰ মেম্বাৰ হৈ পৰে ইয়াৰ ফলতে এটা এক্ট আহে বায়োলজিকেল ডাইভাৰ্চিটি এক্ট 2002 It regulates access to biological resources associated traditional knowledge. So, সেই biological resource বিলাক আৰু তাৰ লগত জড়িত যিমানবিলাক জ্ঞান বা যিমানখিনি মহত্বপূৰ্ণ নলেজ বা ইনফৰমেশ্যন সেইখিনি সংৰক্ষণ কৰা সেইখিনি এক্সেছটোক ৰেগুলেট কৰাৰ কাৰণেই অনা হয় এই বায়'লজিকেল ডাইভাৰ্চিটি এক্ট 2002 It specifies distinct frameworks for regulating access by foreign and domestic entities. ইয়াত এটা
3 tier structure কথা কোৱা হৈছে ৰেগুলেশ্যনৰ কাৰণে ফাৰ্স্ট হৈছে নেশ্যনেল বায়োডাইভাৰ্চিটি অথৰিটি এট দ্য নেশ্যনেল লেভেল নেশ্যনেল বায়োডাইভাৰ্চিটি অথৰিটি আছে দেন ষ্টেট বায়োডাইভাৰ্চিটি বৰ্ডছ at state level levelot কি আছে state biodiversity board আছে আৰু biodiversity management committee আছে local body levelot মনত ৰাখিব national levelot এই 3 tier structure গম পাইছে নহয় এই 3 tier structure মানে মই এই biological diversity act 2002 এ ডিফাইন কৰা এই 3 tier structure টো কথা কৈছো যাৰ জৰিয়তে এই একখনে biological resources আৰু তাৰ লগত জড়িত নলেজ খিনিক ৰেগুলেট ইন দা সেন্স তাৰ ওপৰত কৰা এক্সেস টু ৰেগুলেট কৰে সো সেই 3 tier structure প্ৰথমটো হৈছে নেশ্যনেল বায়োডাইভাৰ্চিটি অথৰিটি যেটো নেশ্যনেল লেভেলত আছে ষ্টেট বায়োডাইভাৰ্চিটি বৰ্ড এছবিবি ষ্টেট লেভেলত আৰু বায়োডাইভাৰ্চিটি মেনেজমেন্ট কমিটি একেবাৰে তলত মানে লোকেল বডি লেভেলত আছে This act provides for sharing of benefits from monetary compensation and sharing of IPRs or technology transfer with conservers of biodiversity and holders and creators of associated knowledge. So, এই টপিকটো ভালকৈ বুজি পাইছে let's come to the next topic. তাৰ ওপৰত আৰু তাৰ আগতে দুটামান সিগনিফিকেন্স ক'বই লাগিব কিহৰ কাৰণে তো আনা হৈছে তো গম পাই গল যে এক্সেস টু ৰেগুলেট কৰিবৰ কাৰণে this act simplify compliance requirements for domestic companies, then encourage the Indian system of medicine and cultivation of wild medicinal plants. এইটো MCQ হিচাপে আহিব পাৰে মনত ৰাখিব কোনখন এক্টে এনকৰেজ কৰিছে যে আমাৰ ভাৰতৰ যিখিনি মেডিচিনেল প্লান্টস সেইখিনি সংৰক্ষণ বা সেইখিনি কাল্টিভেশনৰ কাৰণে সো উত্তৰটো হ'ব বায়োলজিক্যাল ডাইভাৰ্সিটি এমেন্ডমেন্ট বিল 2021 ঠিক আছে মানে যিখিনি ওয়াইল্ড মেডিচিনাল প্ল্যান আছে সেইখিনি কাকু কাল্টিভেশনৰ কাৰণে ইয়াত গুৰুত্ব প্ৰদান কৰা হৈছে বায়োলজিক্যাল ডাইভাৰ্সিটি এমেন্ডমেন্ট বিল 2021 now facilitate fast tracking process for research patent application and transfer of research result মানে ফাস্ট ট্ৰেকিং হ'ব লাগিব প্ৰসেসটো ইমান ডিলে কৰি লাভ নাই এই কাৰণ এইবিলাক ৰিসাৰ্চ প্ৰসেসটো ফাস্ট হলেহে আমাৰ তাৰ পৰা এটা ভাল আউটপুট পোৱা যাব right decriminalizes offenses and encourage foreign investment in the section and it is important that foreign investment to encourage কৰা হৈছে এই biological diversity amendment bill 2021 হ'ব এতিয়া আহিছো নেক্সট টপিক that is global education monitoring report 2023 কোনে এইটো ৰিপৰ্ট পাবলিশ কৰে ডাইৰেক্ট এইটোৱে কোৱেশ্চন হ'ব পাৰে কি হ'ব পাৰে ইউনেস্কোস গ্লোবাল মানে ইউনেস্কোয়ে গ্লোবাল এডুকেশন মনিটৰিং ৰিপৰ্ট 20 টো পাবলিশ কৰে আহিব পাৰে কোৱেশ্চন যে which particular organization releases the global education monitoring report কয়বা মনত ৰাখিব ইউনেস্কো ওকে ইয়াত কি ফোকাস কৰা হৈছে এই ৰিপৰ্টটোৱে 2023 এই গ্লোবাল এডুকেশন মনিটৰিং ৰিপৰ্টটোৱে ওয়াৰ্ন কৰি দিছে কিহৰ বিপক্ষে against the uncritical adoption of digital technology in educational setting as there is little robust evidences of it added value in education মানে যিখিনি আমাৰ কি হৈছে সাবচোন ব্ল্যাক সোশ্যাল মিডিয়া হওক বা এনেকুৱা ধৰণৰ কি বুলি ক'ব পাৰি আজিকালি যদি স্মাৰ্টফোন খিনি সৰু ল'ৰা ছোৱালী হাতত পৰি গৈছে তেওঁলোকে সেইবিলাকতে এটা এডিকশন আহি পৰিছে বা সেইবিলাকৰ ফলত ডিপ্ৰেছন বা তেনেকুৱা ধৰণৰ এটা নিগেটিভ ইম্পেক্ট পৰা দেখা গৈছে সেইটো কাৰণে এই ৰিপৰ্টটোৱে ওয়াৰ্ন কৰি দিছে যে আনক্ৰিটিকেল এডপশন হ'ব নালাগিব ৰাইট সো ইউনেস্কো ইয়াৰ ওপৰত অকমান কওঁ the global education monitoring report report this report endorses banning of smartphones in schools when technology integration does not improve learning or worsen students well-being jodi he ei smartphone khinie adopt kora plot মানে আমাৰ student বিলাকৰ কোনো এটা পজিটিভ ইম্প্যাক্ট পৰা নাই ইভেন তাহাতৰ ওয়েলবিংত এটা নেগেটিভ ইম্প্যাক্ট হে পৰিছে বা তাহাতৰ ওয়েলবিংটো বেয়াহে কৰি পেলাইছে কোনো লাৰ্নিংত ইম্প্ৰুভ কৰা নাই তেনেহলে তো স্মাৰ্টফোন বেন কৰি দিব কাৰণে এই ৰিপৰ্টটোৱে এন্ডোৰ্স কৰিছে এক্সেসিভ স্ক্ৰীন টাইম has been linked to poorer well-being less curiosity self control emotional stability and higher anxiety and depression diagnosis in children
বেছিকৈ এই স্ক্ৰীন টাইম মানে বুজি পাইছে ন মোবাইল ফোনটো চাই থকা বহুত দেৰিলৈকে সেইবিলাকতে গেম খেলি ফুৰা বা সেইবোৰকে আপোনাৰ টেপ আনটেপ কৰি থকা চ' এইবিলাকে কিন্তু শিশুসকলৰ বা আমাৰ আমাৰ চিলড্ৰেনখিনিৰ কি হৈছে ল'ৰা ছোৱালীখিনিৰ যিটো এটা গঠন হ'ব লাগে এটা ৱেল বিং হ'ব লাগে সেইটো কিন্তু বহুত নিগেটিভৰ ফালে ঠেলি দিছে কিউৰিচিটিটো কম হৈ পৰিছে চেল্ফ কণ্ট্ৰল এইবিলাক নাইকিয়া হৈ গৈছে হা হায়াৰ এনজাইটি হৈছে চ' এইবিলাক প্ৰব্লেমৰ কাৰণে এই ৰিপৰ্টটোৱে ইয়াৰ বিপক্ষে মানে বেছি স্মাৰ্টফোন ইউজটো বিপক্ষে থিয় দিছে এডভকেটছ ফৰ ডাটা প্ৰাইভেচি লজ টু প্ৰটেক্ট চিলড্ৰেনছ ইনফৰমেশ্যন আৰু এটা ইম্পৰ্টেণ্ট হৈছে কি ডাটা প্ৰাইভেচি লজৰ ওপৰত ফ'কাছ কৰাইছে যাতে চিলড্ৰেনখিনি ইনফৰমেশ্যনখিনি য'তে ত'তে লিক হৈ নাযায় চ' এই গ্ল'বেল এডুকেশ্যন মনিটৰিং ৰিপৰ্টটো কোনে পাব্লিছ কৰিছে ইউনেস্কো চ' ইউনেস্কো কি ইউনেস্কো ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন okay this is a specialized agency of United Nations that aimed at promoting world peace and security through international cooperation in education, arts, sciences and culture. Wikipedia মতে মানে এটো তাতো লিখাই আছে যে এই ইউনেস্কোৰ মেইন এম হৈছে পৃথিৱীত শান্তি আৰু সিকিউৰিটিটো অনা ওকে সুৰক্ষাৰ ওপৰত গুৰুত্ব দিছে শান্তিৰ ওপৰত গুৰুত্ব দিছে কেনেকে এটা কোঅপাৰেশ্যনৰ জৰিয়তে ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যনৰ জৰিয়তে কোন কোন এৰিয়াত এডুকেশ্যন আৰ্ট চায়েন্স আৰু কালচাৰ মনত ৰাখিব সৰি ইউনেস্কোৰ হেডকোৱাৰ্টাৰ পেৰিছত আছে আমাৰ পেৰিছ ক'ত আছে আমি গম পাওঁ ফ্ৰান্সত আছে আৰু ফাউণ্ড কৰা হৈছিল 1945ৰ 16 নৱেম্বৰত ক'ত লণ্ডন ইউনাইটেড কিংডম কিন্তু এতিয়া হেডকোৱাৰ্টাৰ ক'ত আছে পেৰিছ ফ্ৰান্সত okay let's come to the next topic to হৈছে জনবিশ্বাস মানে জনবিশ্বাস okay অসমীয়াত ক'বলৈ গ'লে জনবিশ্বাস বা জনবিশ্বাস amendment of provisions bill 2023 এটো এটা ইম্পৰ্টেন্ট টপিক ভকচোন এটো কি কৰা হৈছে লোকসভা passes জনবিশ্বাস amendment of provision bill 2022 to amend 42 laws and decriminalize 30,400 provisions so Lok Sabha ei etia to pass korise কি পাস কৰিছে জনবিশ্বাস amendment of provisions bill 2022 কিহৰ কাৰণে 42টা লক এমেন্ড কৰিছে আৰু ডিক্ৰিমিনালাইজ কৰিছে 3400 provisions তো এটুৰ পৰা আমি সহজ উত্তৰত গমেই পাই গল যে এই পাৰ্টিকুলাৰ বিলখনে কিহত ফোকাস কৰিছে বহুত কিছুমান ক্ৰিমিনাল প্ৰভিজন আছে সেইখিনিক ডিক্ৰিমিনালাইজ কৰিছে okay let's try to know in details so objective কি আছিল এই বিলখনৰ to redefine the regulatory landscape of the country with decriminalization of minor offenses under 42x 42টা law under থকা বা 42টা acts under থকা কিছুমান minor offense-ক decriminalize কৰিছে কিহৰ কাৰণে obviously কিহৰ কাৰণে কৰিব to reduce compliance burden and promote ease of living and doing business in the country so burden to reduce কৰিবৰ কাৰণে আৰু ease of living আৰু business doing এইখিনি আপোনাৰ promote কৰিবৰ কাৰণে এইটো কৰা আছে এই দুটা তাৰ objective ইয়াত কি features আছে salient features of the bill decriminalizing 180 offenses across 42 laws governing environment, agriculture, media, industry, trade, etc. completely remove or replace imprisonment clauses with monetary fines. Imprisonment clause খিনিক monetary fines or লগত remove মানে replace কৰিছে compounding of offenses in some provision removes all offenses and penalties under the Indian Post Office Act 1898 so etu Indian Post Office Act 1898 or গোটেইখিনি offenses খিনি remove কৰিছে change in grievances redressal mechanisms appointment of one or more adjudicating officers for determining penalties then a periodic revision of fines and penalties মানে সময় সময়ে এই ফাইন আৰু পেনাল্টি বিলাকক ৰিভিজন কৰি থাকিব লাগিব and increase of 10% of the minimum amount every 30 years for various offenses in the specified acts আমি দেখো যে কিছুমান এক্টৰ যিখিনি পেনাল্টি থাকে বহুত কম থাকে বহুত আগৰ পৰা একেটাই চলি আছে মানে ক'বলৈ গ'লে সাপোজ 150 টকা আছিল তেতিয়াই
আৰু এতিয়াও সেই 150 টকাত আছে বা 100 টকাত আছে সো সেইখিনি ইনক্ৰিজ কৰিবলৈ কৈছে প্ৰতি 3 বছৰৰ মূৰে মূৰে 10% increase কৰিবলৈ কৈছে and increase of 10% of the minimum amount every 3 years for various offenses in the specified acts আৰু এই act কোনটো এক্টৰ কথা কৈ আছিলো অবভিয়াসলি আমি কৈ আছিলো জন বিশ্বাস এক্টৰ কথা মানে জন বিশ্বাস এমেন্ডমেন্ট অফ প্ৰভিজনছ বিল 2022 কথা কৈছো ইয়াৰ আণ্ডাৰত কি চেলিয়েন লছ পৰে কেইটামান কৈ দিছো সকলোৱে শুনিছে চাগে এয়াৰ প্ৰিভেনশ্যন এণ্ড কণ্ট্ৰোল অফ পলিউশ্যন এক্ট 1981 এয়াৰ প্ৰিভেনশ্যন এণ্ড কণ্ট্ৰোল অফ পলিউশ্যন এক্ট 1981 এনভাইৰনমেন্ট প্ৰটেকশ্যন এক্ট 1986 ইয়াৰ লগত কোনটো ট্ৰেজেডি লিংক আছে এছ'চিয়েট আছে ক'ব পাৰিব yes ঠিকে ভাবিছে ভোপাল গ্যাস ট্ৰেজেডি then Indian Forest Act 1927 Agricultural Produce Grading and Marking Act 1937 Information Technology Act 2000 Copyright Act 1957 Motor Vehicles Act 1988 Cinematograph Act 1952 Food Safety Standards Act 2006 এইকেইটা হৈছে ইম্পৰ্টেণ্ট কিছুমান ল আৰু বহুত এনেকুৱা ল আছে হ'ব so let's come to the next topic Cinematograph Amendment Bill 2023 this is introduced by Ministry of I&B the bill seeks to amend the Cinematograph Act 1952 মনত ৰাখিব Cinematograph Act 1952 টনা আছিল আৰু এইটো ইনফৰমেশন আৰু ব্ৰডকাষ্টিং যেটো আমাৰ মিনিষ্ট্ৰি হয় কি কৰিছে 20 এতিয়া অলপ এমেন্ড কৰিবলৈ ইয়াত যত্ন কৰিছে এই 1952 Act authorizes the Central Board of Film Certification CBFC to require cast in film and clear them for exhibition in cinemas and on television and refuse the exhibition of a film মানে আমি জানো যে Central Board of Film Certification কি কৰে কিছুমান ফিল্মত থকা কিছুমান আনচেনচৰ্ড বা কিছুমান এনেকুৱা ধৰণৰ সিন কাটি পেলাবলৈ কয় ৰাইট সো সেইবিলাকৰ লগত জড়িত হয় এই একখন আৰু Cinematograph Amendment Bill 2019 was introduced in the Rajya Sabha proposing changes related to the film piracy 2019 amendment অনা হৈছিল কিন্তু হেতু অকল film piracy লগত related আছিল the bill was referred to the standing committee on information technology whose recommendation included age based categories of certification আপোনালোকে সিনেমাখন চোৱাৰ আগতে দেখেন হয় UA right আকৌ তাৰ পিছত এনেকুৱা যিখিনি আপোনালোকে হয়তো মন কৰিছেই চাগে এটো লিখা থাকে তাত সেই ক্যাটেগৰীটো সেই ডিফাৰেন্ট টাইপছ টাইপ খিনি যে ক্যাটেগৰী খিনি ইয়াতেই হয় ইয়াতে এখিনি ৰিকমেন্ড কৰে হেতু এজ বেস ক্যাটেগৰীজ অফ সাৰ্টিফিকেশন বুলি কোৱা হয় the revised Cinematograph Amendment Bill 2021 and the final version this 2023 bill were drafted after consultation with industry stakeholders and the public কিহৰ কাৰণে এখন ইম্পৰ্টেন্ট হয় সিগনিফিকেন্স কি ইয়াৰ it will make the certification process more effective in tune with the present times by comprehensively curbing the menace of film piracy it will help in faster growth of the film industry and boost job creation in the sector আপোনালোকে গম পায় আজিকালি film piracy টো বহুত হয় ইভেন কিছুমান এনেকুৱা ধৰণৰ সুবিধা পাইছে বহুতে সুবিধা বুলি ক'লে বেয়া হ'ব কাৰণ ইমান কষ্টৰ এখন সিনেমা বনোৱা হয় যিখন পাইৰেট কৰি পেলাই সেইখিনি হললৈ পাবগৈ নোৱাৰে বহুত আগতে সেইখিনি ৰিলিজ কৰি দিয়ে বা হলত ৰিলিজ হোৱাৰ পাছত তাৰ পৰা ৰেকৰ্ড কৰি পেলাই ৰিলিজ কৰি দিয়ে টৰেন আদি ইয়াৰ কাৰণে বহুত মানে ৰেসপন্সিবল হয় সো এটো এটা বেয়া কাম অবভিয়াসলি এটো যি মানে ফিল্ম ইন্ডাস্ট্রি টু grow what বহুত বাধা প্ৰদান কৰে so এই বিলখনে কি কৈছে 3 years this bill lays down a 3-year jail term and a fine of up to 5% of the film production cost against those found making pirated copies যদি কোনোবাই pirated copies বনাইছে তেওঁক 3 বছৰৰ জেল হ'ব পাৰে লগতে সিনেমাখন বনোৱাৰ বাবদ যিমানখিনি খৰচ হৈছিল তাৰ 5% প্ৰডাকশন কষ্টও দিবলগীয়া হ'ব পাৰে hey কিমানখিনি ফাইন দিব কাৰণে কৰিছে so strict কৰি পেলাইছে it also introduces 3 sub certification under the UA category which are UA 7+ UA 13+ and UA 16+ আপোনালোকৰ এটা সৰু কোৱেশ্চন থাকিল অকমান ৰিসাৰ্চ কৰি চাব এই যে UA category এটো কি হয় আৰু ইয়াত যে কৈছো মই UA 7+ UA 13+ UA 16+ সেইখনৰ ওপৰত এটা লাইন এট লিষ্ট লিখিবলৈ চেষ্টা কৰিবচোন সেই কমেন্ট সেকশনটো আছে আপোনালোকে দেখিছে ইয়াত এটো ইউজ কৰক আৰু এখিনি উত্তৰ দিয়ক ওকে নাও আৰু এই বিলখনৰ কিছুমান কিন্তু প্ৰবলেম বা কনসাৰ্ন থকা দেখা পাইছে কি হেয়া হৈছে OTT platforms out of the purview of the bill what if an uncut movie is broadcasted on OTT
আপোনালোকে অপেন হেমাৰ বুলি এখন চিনেমা এতিয়া বৰ্তমান চলি আছে শুনিছে চাগে আৰু তাৰ লগত ৰিলেটেড গীতা কন্ট্ৰভাৰ্সি এটাও চলি আছে সেইটো শুনিছে মই ভালকৈ সেইটো বস্তুটো বিবেচনা কৰিবলৈ চেষ্টা কৰিছো পাৰিলে এটা আমি ডিসকাশনো কৰিম যে কিমান দূৰ এটো ঠিক হৈছে সেইটো এটা ভাবিবলগীয়া এটা কি বুলি ক'ব পাৰো এটা ক্ৰিটিকেল পইণ্ট অফ অবজাৰভেশ্যন ৰিকোয়াৰ্ড ইন দ্যাট কেছ সো এই চিনটো দৰকাৰ আছিল নে সঁচাকে এবাৰ ভাবি চাবচোন আৰু আপোনালোকৰ মতামত কি এই অপেন হেমাৰৰ গীতাৰ লগত ৰিলেটেড যেটো আমাৰ সিন দেখুৱা হৈছে তাত সেই চিনটো সঁচাকৈ দৰকাৰ আছিল নে সেই গীতাৰ শ্লোকটো বেলেগ জেগাত হেতু যদি ফোকাস কৰিলেহেঁতেন তেতিয়া কেনে হ'লহেঁতেন বা আপোনালোকে কি বিচাৰে আপোনালোকৰ মতামত কি অলপ ডিসকাস কৰচোন আহক ক'ব আপোনালোকৰ মতামতখিনি কমেন্টৰ জৰিয়তে ওকে প্লিজ ডোন্ট বি লেজি ইয়াৰ উই শুড ডিসকাস ইচ আদাৰ তেতিয়া মতামতখিনি আমি শেয়াৰ কৰিব পাৰিম Okay, so ইয়াত কনসার্ন এটো দেখিছে OTT প্ল্যাটফর্ম কিনি ইয়াত ইনক্লুড কৰা নাই যদি OTT প্ল্যাটফর্মত এখন আনকাট মুভি দি দিয়ে তেন্তে কি হ'ব আমি জানো যে আজিকালি OTT প্ল্যাটফর্মত গালি গালাস এইবিলাক সকলোবিলাক ইনক্লুড কৰি আনকাট কৰি পেলাই প্ৰডাকশন আমাৰ ভাৰতীয় বা বলিউডৰ সিনেমাখিনি তাত প্ৰদৰ্শন কৰা হয় এটো কিমান দূৰ যুক্তিপূৰ্ণ হৈছে হা সেইখিনি যে OTT প্ল্যাটফর্মটো আৰু সৰু ল'ৰা ছোৱালী হাততো আহিবগে পাৰে বা বহুতে শুনিব পাৰে যিখিনি মেচিয়ৰ্ড নহয় so হেতু এটা obviously very big concern মোৰ মতে then as appropriate categories are self-regulatory it places the onus on parents and guardians to determine if the material is appropriate for viewers of a particular age range or not এটো এটা ভাবিবলগীয়া প্ৰশ্ন ওকে তাৰ পাছত হৈছে ভাৰত মণ্ডপন ওকে ভাৰত মণ্ডপম এটো এটা বহুত ভাল কি বুলি কম ইনিশিয়েটিভ ৰাইট সো এটো এটা কনফারেন্স টুৰিজমৰ আন্ডাৰত পৰিব কি হয় আমি কম ভাৰত মণ্ডপম Prime Minister Narendra Modi inaugurated International Exhibition Cum Convention Center IECC complex named Bharat Mandapam at Pragati Moidan in New Delhi দেখা পাইছে বহুত ধুনিয়াকৈ এটো Now, this IECC complex is India's largest MICE. MICE মানে কি? Meetings, incentives, conferences, and exhibitions, destinations, and features state-of-the-art facilities, including a convention center, exhibition halls, and amphitheater. This architectural design of the convention center incorporates elements from India's traditional art and culture, representing the nation's rich heritage and modern achievement. এই architectural design to ভাৰতৰ ট্ৰেডিশনাল আৰ্ট এন্ড কালচাৰ খিনি তাত ইমপ্লিমেন্ট কৰা হৈছে দেখো তাৰ কম্পোনেন্ট খিনি দেখুৱা হৈছে তাত ভাৰতৰ যেটো আমাৰ ৰিচ হেৰিটেজ আছে বা মডাৰ্ন এচিভমেন্টছ আছে সেই গুটেখিনি তাত খোদিত কৰা হৈছে চাব পৰাকৈ আৰু এই টাৰ্মটো ভাৰত মণ্ডপম টাৰ্ম ইজ ডিৰাইভড ফ্ৰম দ্য লৰ্ড বসৱেশ্বৰাছ কনসেপ্ট অফ অনুভৱ মণ্ডপা মনত ৰাখিব লৰ্ড Basaveshwara's concept of Anubhav Mantapa, which was a significant institution in the 12th century. This Anubhav Mantapa is considered as one of the earliest parliament in human history, where poets and socio-spiritual reformers known as Saranas discussed and deliberated on various reforms. মনত ৰাখিব এই যে ভাৰত মণ্ডপম তাৰ ডাইৰেক্ট প্ৰিলিমছত কৰিব পাৰে ক'ৰ পৰা অনা আছে এটো অনা হৈছে লৰ্ড বাসৱেশ্বৰাছ কনসেপ্ট এটা কনসেপ্ট আছে লৰ্ড বাসৱেশ্বৰাছ আৰু হেতু হৈছে অনুভৱ মন্তপা 12th century হয় ওকে আৰু হেতু এটা আৰ্লিয়েষ্ট পাৰ্লিয়ামেন্ট বুলি গণ্য কৰা হয় আৰু আমাৰ ক্ষেত্ৰত আমাৰ ভাৰতৰ ক্ষেত্ৰত ভাৰত মণ্ডপ আমাৰ কি হ'ব এই ইন্টাৰনেশনাল যিবিলাক কনফাৰেন্স হয় বা মিট হয় সেইবিলাক ইয়াত এটো ইমান ধুনিয়াকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱা আছে ইয়াত কৰিব পাৰিব ৰাইট তো এক্সিবিশন কাম কনভেনশন চেণ্টাৰ হয় তো ইয়াৰ দ্বাৰা বহুত মানুহ আহিব বহুত বিদেশৰ পৰা মানুহ আহিব তেওঁলোক ওচৰে পাজৰে থাকিব তা হোটেল টুৰিজমো বাঢ়িব হেনেকে টুৰিজমটো মানে এটা ইম্প্ৰোভাইজ কন্ডিশনলৈ লৈ আনিব এইবিলাকৰ জৰিয়তে বা এই ভাৰত মণ্ডপমৰ জৰিয়তে ঠিক আছে এটো কনফাৰেন্স টুৰিজম বুলিও কোৱা হয় Okay, next topic is Bengaluru has become the first Indian city to join the World Cities Cultural Forum. Bengaluru প্ৰথমখন Indian city যি World Cities Cultural Forum join কৰিছে আৰু এটো কি হয় This is an organization founded in 2012
কোনে by the office of mayor of London or with 40 member cities already in its portfolio Bengaluru becomes the 41st member of this forum. The city's inclusion was attributed to its dedication to an inclusive and globalized cultural. মাত্ৰ এটা কথা মনত ৰাখিব বেংগালুৰু প্ৰথমখন ইণ্ডিয়ান চিটি যি ৱৰ্ল্ড চিটি কালচাৰ ফৰামত জইন কৰিছে যাক এই ৱৰ্ল্ড চিটি কালচাৰ ফৰামটো 2012 চনত লণ্ডনৰ মেয়ৰে ফাউণ্ড কৰিছিলে আৰু এতিয়া বেংগালুৰুখন 41 নম্বৰত হৈছে কাৰণ অলৰেডি 40 মেম্বাৰ চিটিজ তাত আছে নেক্সট হৈছে এটো বুজি পালে না ইনক্লুসিভ আৰু গ্লোবালাইজ কালচাৰটোত এটা এট্ৰিবিউশন কৰিব এই ইনক্লুজনে ঠিক আছে নেক্সট হৈছে the 169-year-old Baikula railway station in Mumbai এই Baikula railway stationটো যে আছে মুম্বাইত এটো 169-year-old now এই ৰেলৱে ষ্টেচনটো পুনৰাই আগৰ এটা যিটো এটা গ্লোৰি আছে ইয়াৰ তাৰ আকৌ পুনৰাই ৰিস্টোৰ কৰা হৈছে আৰু এই পাৰ্টিকুলাৰ ৰেলৱে ষ্টেচনটোৱে কি ৰিসিভ কৰিছে এটা প্ৰেষ্টিজিয়াছ ইউনেস্কো এছিয়া পেচিফিক কালচাৰেল হেৰিটেজ এৱাৰ্ড পাইছে মনত ৰাখিব বাইকুলা ৰেলৱে ষ্টেচন ক'ত আছে বোম্বেত আছে কি পাইছে ইউনেস্কো এছিয়া পেচিফিক কালচাৰেল হেৰিটেজ এৱাৰ্ড আৰু ইয়াতে মনত ৰাখিব the first train was run by the Great Indian Peninsular Railway now Central Railway আগতে Central Railway টো কি বুলি কোৱা হৈছিল Great Indian Peninsular Railway বুলি কোৱা হৈছিল ঠিক আছে সো এই প্ৰথম ট্ৰেইনখন যিখন আমাৰ ষ্টাৰ্ট কৰিছিল 16 এপ্ৰিল 1853 কোপা কলৈ চলিছিল বিটুইন বৰিবন্দৰ now Chhatrapati Shivaji Maharaj Terminus এতিয়া যেটো Chhatrapati Shivaji Maharaj Terminus আছে হেতুক আগতে কৈছিল বৰিবন্দৰ and Thane a distance of 34 kilometer on 16 April 1853 ঠিক আছে সো হেতু কাৰণে আমাৰ যেহেতু মুম্বাইতে এখিনি হৈছে আৰু এই ৰেলৱে ষ্টেচনটো বাইকুলা ৰেলৱে ষ্টেচনটো ইমান এটা পুৰণা হিষ্ট্ৰী লগত ৰাখিছে এটা পুৰণা মানে 169-year-old আৰু লগতে ইউনেস্কো এছিয়া পেচিফিক কালচাৰেল হেৰিটেজ এৱাৰ্ড পাইছে সো এটো এটা ফিল্মছৰ কাৰণে ইম্পৰ্টেন্ট হৈ পৰে বাইকুলা ৰেলৱে ষ্টেচন ওকে নেক্সট হৈছে ইণ্ডিয়া AI এনেকে চাব দেই এনেকে লিখা আছে এনেকে মনত ৰাখিব ইণ্ডিয়া AI কি হয় become a part of এটো দেখি পাইছে ডিজিটাল ইণ্ডিয়া obviously এটো ডিজিটাল ইণ্ডিয়াৰ লগত জড়িত হ'ব become a part of India's AI revolution register yourself on India AI portal মানে India AI নামৰ এটা পোৰ্টেল আছে তাত গৈ নিজক ৰেজিষ্টাৰ কৰিব পাৰিব read about an in-depth coverage of leading trends in AI কি AI তেতিয়া একদম ট্ৰেন্ডত আছে সেইখিনি জানিব পাৰিব get latest updates on the world of AI Okay, latest updates can then access information repositories, research reports, case studies, datasets on AI for your reference. যদি আপুনি এজন ৰিসাৰ্চাৰ হয় যদি ইন্ডিপেন্ডেন্ট ৰিসাৰ্চাৰ হয় বা আপুনি এজন যদি PhD স্কলাৰ হয় বা যেনেকুৱা ধৰণৰ আপুনি ৰিসাৰ্চ কৰি আছে তেনেহলে ইয়াত এই ইণ্ডিয়া AI যদি আপুনি ৰেজিষ্টাৰ কৰে তেনেহলে আপুনি বহুত এনেকুৱা ধৰণৰ ডাটাসেট access কৰিব পাৰিব ৰিপৰ্ট পঢ়িব পাৰিব কেছ ষ্টাডিজ পাব আপুনি হেখিনি নিজৰ ৰিসাৰ্চত ইউজ কৰিব পাৰিব contribute with articles research reports and case studies and videos okay so কি হয় এটো ইণ্ডিয়া AI টো কি হয় তেনেহলে it is a joint venture between Ministry of Electronics and Information Technology MEITI মনত ৰাখিব Ministry of Electronics and Information Technology MEITI and the National E-Governance Division NEGD and NASCOM So it is a knowledge portal. মনে ৰাখিব এটো knowledge portal. মই অলৰেডি কৈছো ৰিসাৰ্চৰ কাৰণে ইউজ কৰিব পাৰি এটো. So it is a knowledge portal, research organization and ecosystem building initiatives focused on preparing the nation for an AI driven future. কাৰণ আমাৰ এতিয়া যেটো গ্লোবালত ট্ৰেন্ড চলি আছে AI. So সেইটো ওপৰত যাতে আমি ইণ্ডিয়াও মানে খোজ মিলাব পাৰো বা আগত যাব পাৰো সেইটো কাৰণে এই পাৰ্টিকুলাৰ পোৰ্টেল বনা হৈছে যাতে আমাৰ মানুহখিনিয়ে AI লগত ৰিলেটেড আপডেট খিনি পাই থাকে নিজকে আপডেট কৰি ৰাখে আৰু যিসকলে ৰিসাৰ্চ কৰি আছে আৰু ভাল ৰিসাৰ্চ বা আৰ্টিকল ইয়াত কন্ট্ৰিবিউট কৰিব পাৰে ঠিক আছে সো ইণ্ডিয়া AI মনত ৰাখিব কোনে হে কৰিছে আমাৰ MEITI Ministry of Electronics and Information Technology আৰু NEGD that is National E-Governance Division and NASCOM হ'ব ওকে তেনেহলে আজিলৈ মই ইমানতে আমাৰ এই জ্ঞান সিৰিজৰ এপিসোডটো সামৰণি মাৰিছো আজিৰ কাৰণে কাইলৈ আকৌ এটা লগ পাম কিছুমান নতুন ইন্টাৰেষ্টিং টপিকৰ সৈতে তেতিয়ালৈকে ভালকৈ প্ৰিপাৰেচন কৰি যাওক টেক কেয়াৰ বাই বাই জয় অসম